নমস্কার বন্ধুসকল, আকৌ এবাৰ স্বাগতম জনাইছোঁ কুৱেশ্যন ডেস্ক চেনেলটোলৈ। তো বন্ধুসকল, আজি প্ৰশ্ন থাকিব 12টা, বহুত দৰকাৰী দৰকাৰী প্ৰশ্ন আছে। ভিডিঅ'টো শেষলৈকে চাই যাব, আপোনাৰ কাৰণে বহুত লাভৱান হ'ব। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ। তেওঁলোকৰ সহযোগিতাই ইমান দূৰলৈ আহিব পাৰিছোঁ। আশা কৰিছোঁ তেওঁলোকে সদায় মোৰ ছাপোৰ্ট কৰি যাব। তো বলকচোন, আজিৰ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু এটা কথা আছিলে, অসম পুলিচৰ কিতাপ এটা অৰ্ডাৰ দিছোঁ, কালি বা পৰহিৰ ভিতৰত আহি যাব। আনবক্সিং কৰি নেক্সট দিনাৰ পৰা অসম পুলিচৰ মানে প্ৰশ্নৰ লগতে উত্তৰ পোৱা যায়। তো বলক, আজিৰ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। 1 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, কোনখন নদী তিব্বতৰ পৰা ভাৰতলৈ প্ৰবাহিত হৈছে? বহুত দৰকাৰী প্ৰশ্ন দেই এইটো। আকৌবাৰ কৈ দিছোঁ, কোনখন নদী তিব্বতৰ পৰা ভাৰতলৈ প্ৰবাহিত হৈছে? 4টা অপশ্যন আছে, চেম এনেকুৱা ধৰণৰ এটা আহিব, ৰিলিফ গ্ৰুপ ডি, RPF এণ্ড এচিষ্টেণ্ট লগোপাইলট। চেম এনেকুৱাই থাকিব, জাষ্ট আপুনি টিক মাৰ্ক কৰিব লাগিব। 1 নম্বৰ প্ৰশ্নৰ উত্তৰটো আপোনাৰ চি নম্বৰটো, মানে ব্ৰহ্মপুত্ৰ। কোনখন নদী তিব্বতৰ পৰা ভাৰতলৈ প্ৰবাহিত হৈছে? উত্তৰটো আপোনাৰ ব্ৰহ্মপুত্ৰ, মানে অসমৰ মাজতো বৈ গৈছে ব্ৰহ্মপুত্ৰ। তিব্বতৰ পৰা ষ্টাৰ্টিং হৈছে, মানে এইটোৱে বুজাইছে কোনখন নদী তিব্বতৰ মানে তিব্বতৰ পৰা আহিছে, তিব্বতৰ পৰা ভাৰতলৈ প্ৰবাহিত ভাৰতলৈ গৈছে, এইটো উত্তৰটো হ'ব আপোনাৰ ব্ৰহ্মপুত্ৰ। তবলগ এতিয়া 2 নম্বৰলৈ যাওঁ। 2 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, ভাৰতক উত্তৰ আৰু দক্ষিণত বিভক্ত কৰা পৰ্বত শ্ৰেণীটো হ'ল? আকৌবাৰ কৰিছে প্ৰশ্নটো, ভাৰতবৰ্ষক উত্তৰ আৰু দক্ষিণত বিভক্ত কৰা পৰ্বত শ্ৰেণীটো হ'ল? 4টা অপশ্যন আছে, যিকোনো এটা হওক। উত্তৰটো মই কৈ দিছোঁ আপোনাক, প্ৰশ্নটো অলপ ভালদৰে চাই ল'ব। 2 নম্বৰ প্ৰশ্ন উত্তৰটো আপোনাৰ চি নম্বৰটো, মানে বিন্ধা পৰ্বত শ্ৰেণী। তোমালোক এতিয়া 3 নম্বৰলৈ যাওঁ। 3 নম্বৰ প্ৰশ্ন বহুত দৰকাৰী প্ৰশ্ন আছে, মানে এইটো আপোনাৰ উদ্ভৱ আৰু আৱিষ্কাৰৰ পৰা দিয়া হৈছে। উদ্ভৱ আৰু আৱিষ্কাৰৰ মই ভিডিঅ' বনাইছোঁ, তাত বেছি প্ৰশ্ন নাই, 20টামান প্ৰশ্নই আছে, কিন্তু তাৰ পৰা আহিব 100% চিয়'ৰ। তো অলৰেডি এটা আহি গ'ল, মানে এইটো প্ৰশ্ন কাকত আৰু সেইটো অলৰেডি ইয়াতে দিয়া হৈছে। তো যদি আপুনি চোৱা নাই, মই ডিছক্ৰিপশ্যন বক্সত দি দিম, আপুনি তাৰ পৰা চাই ল'ব পাৰিব। তো বলক এতিয়া 3 নম্বৰটো আৰম্ভ কৰোঁ। 3 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, টেলিগ্ৰাফিক ক'ড কোনে আৱিষ্কাৰ কৰিছে? বহুত দৰকাৰী প্ৰশ্ন, আকৌবাৰ কৰিছোঁ, টেলিগ্ৰাফিক ক'ড কোনে আৱিষ্কাৰ কৰিছিল? 4টা অপশ্যন আছে, যিকোনো এটা হ'ব। উত্তৰটো মই কৈ দিছোঁ আপোনাক, আপুনি কৈ দিছোঁ প্ৰশ্নটো ভালদৰে। 3 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব আপোনাৰ, 3 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব আপোনাৰ A নম্বৰটো। 3 নম্বৰ প্ৰশ্নৰ উত্তৰটো আপোনাৰ A নম্বৰটো, এছ এফ বি মৰ্চ, স্পেলিংটো কৈ দিছোঁ, MORSE। প্ৰথমতে আপোনাৰ 3 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব আপোনাৰ A নম্বৰটো। তবলগতে 4 নম্বৰলৈ যাওঁ। 4 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, তলৰ কোনখন ঠাই শক্তি প্ৰকল্পৰ বাবে জনাজাত? আকৌবাৰ কৰিছোঁ, তলৰ কোনখন ঠাই শক্তি প্ৰকল্পৰ বাবে জনাজাত? 4টা অপশ্যন আছে, অপশ্যনবোৰ দেখুৱাই দিছোঁ, উত্তৰটো মই কৈ দিছোঁ। 4 নম্বৰ প্ৰশ্নটোৰ উত্তৰটো হ'ব আপোনাৰ D নম্বৰটো, মানে তালচেৰ। এইটো আপোনাৰ 4 নম্বৰ প্ৰশ্নৰ উত্তৰ। তবলগ এতিয়া 5 নম্বৰলৈ যাওঁ। 5 নম্বৰ প্ৰশ্নটো আপোনাৰ জেনেৰেল ছায়েন্সৰ ওপৰত হয়। জেনেৰেল ছায়েন্সৰ ওপৰতো মই বহুত ভিডিঅ' বনাইছোঁ, ইংৰাজী আৰু অসমীয়াত দুটা দিয়া আছে, যিটোত আপুনি চাই পাই যাব। 5 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, তেজৰ কোনটো গ্ৰুপক সৰ্বজনীন ৰক্তদাতা বুলি কোৱা হয়?
আগবাৰ কৰিছো। 5 নম্বৰ প্ৰশ্নটো, তেজৰ কোনটো গ্ৰুপক সৰ্বজনীন ৰক্তদাতা বুলি কোৱা হয়? উত্তৰটো আপোনাৰ 4টা অপশ্যন আছে, এ বি, এ বি আৰু অ'। উত্তৰটো আপোনাৰ ডি নম্বৰটো, ডি নম্বৰ কোৱা হয় ৰক্তৰ গ্ৰুপ সৰ্বজনীন ডাটা ৰক্তদাতা বুলি কোৱা হয়। ক'ব লগতে 6 নম্বৰলৈ। 6 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, টেলিফোন আৱিষ্কাৰ কৰিছিল, মানে কোনজনে টেলিফোন আৱিষ্কাৰ কৰিছিল? আগতে টেলিফোন আছিলে, এতিয়া মোবাইল ফোন। টেলিফোন ফাৰ্ষ্ট আপুনি টেলিফোন আহিছে, তাৰপিছতহে মোবাইল ফোন। 6 নম্বৰ প্ৰশ্নটো উত্তৰটো, মানে প্ৰশ্নটো আকোৱাই কৈ দিছোঁ, টেলিফোন আৱিষ্কাৰ কৰিছিল। 4টা অপশ্যন আছে, যিকোনো এটা হ'ব। মানে 6 নম্বৰ প্ৰশ্ন উত্তৰটো আপোনাৰ এ নম্বৰটো, গ্ৰাহাম বেল। ক'ব লগতে এ নম্বৰ, 6 নম্বৰ প্ৰশ্নৰ উত্তৰ হ'ব আপোনাৰ এ নম্বৰ। ক'ব লগতে 7 নম্বৰলৈ যাওঁ, মাত্ৰ 12টাহে প্ৰশ্ন আছে, ভিডিঅ'টো শেষলৈকে চাই যাব। 7 নম্বৰ প্ৰশ্নটো আপোনাৰ ইকনমিক্সৰ ওপৰত, যিহেতু কি আমাৰ তিনিটা, মানে ৰেলৱে গ্ৰুপ ডি, আৰ পি এফ এণ্ড এচিষ্টেণ্ট লোকবল, তিনিটাতে অলৰেডি চিলেবাছত অন্তৰ্ভুক্ত কৰা হৈছে। ইকনমিকৰ ওপৰতো বহুত বহুত ভিডিঅ' বনাই আছে, যদি চোৱা নাই আপুনি তাৰ পৰা চাই ল'ব, ডিছক্ৰিপশ্যনত পাই যাব ইকনমিকৰ ভিডিঅ'বোৰ। 8 নম্বৰ প্ৰশ্নটো ষ্টাৰ্ট কৰিছোঁ। 8 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম ভাৰতীয় মহিলা মুখ্য ন্যায়াধীশ গৰাকী হৈছে? এইটো প্ৰশ্নটো দিয়া হৈছিলে, অলৰেডি আহি গ'ল। আকৌ কৰিছোঁ, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম ভাৰতীয় মহিলা মুখ্য ন্যায়াধীশ গৰাকী হৈছে? 4টা অপশ্যন আছে, যিকোনো এটা হ'ব। উত্তৰটো মই কৈ দিছোঁ, অপশ্যনবোৰ চাই ল'ব দৰে। 7 নম্বৰ প্ৰশ্নৰ উত্তৰটো আপোনাৰ চি নম্বৰটো, ফাতেমা বিবি, ফাতেমা বিবি। ক'ব লগতে 8 নম্বৰলৈ যাওঁ। ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক কৰিব পাৰে, আৰু যদি চেনেলটো নতুনকৈ ভিজিট কৰিছে নিশ্চয় ছাবস্ক্ৰাইব লিখা জেগাত প্ৰেছ কৰিব, কাৰণ মই সদায় এনেধৰণে ভিডিঅ' এটা এটা দি গৈ আছোঁ। 8 নম্বৰ প্ৰশ্নটো ষ্টাৰ্ট কৰিছোঁ। 8 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, ভূমিকম্পৰ তীব্ৰতা জুখিবলৈ ব্যৱহাৰ কৰা সঁজুলিবিধক কোৱা হয় ঠেচ? এইটো আপোনাৰ জেনেৰেল ছায়েন্সৰ ওপৰত, জেনেৰেল ছায়েন্সৰ ওপৰত বহুতকেইটা ভিডিঅ' বনোৱাইছে, চালে চাই ল'ব। তো উত্তৰটো মই কৈ দিছোঁ, বেছি দিগদাৰি নকৰোঁ। 8 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব আপোনাৰ বি নম্বৰটো, উত্তৰটো আপোনাৰ বি নম্বৰটো, ছিছমোগ্ৰাফ, SEISMOGRAPHS। এইটো হ'ল আপোনাৰ 8 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব বি নম্বৰটো। ক'ব লগতে 9 নম্বৰলৈ যাওক। 9 নম্বৰ প্ৰশ্নটো বহুত দৰকাৰী প্ৰশ্ন আছে। 9 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, চিৰসেউজীয়া অৰণ্যসমূহ ঠেচ হিচাপে জনা যায়? 4টা অপশ্যন আছে, এইটো আমি আগতেও পাইছিলোঁ প্ৰশ্নটো ক্লাছ 9-10ত। এইটোতো মই কৈ দিছোঁ আপোনাৰ, অপশ্যনবোৰ চাই ল'ব ভালদৰে। 9 নম্বৰ প্ৰশ্নৰ উত্তৰটো আপোনাৰ, উত্তৰটো আপোনাৰ বি নম্বৰটো, মানে ক্ৰান্তীয় অৰণ্য বুলি কোৱা হয়, চিৰসেউজীয় অৰণ্যসমূহক ক্ৰান্তীয় অৰণ্য হিচাপে জনা যায়। ক'ব লগতে 10 নম্বৰলৈ যাওক, আৰু মাত্ৰ 3টা প্ৰশ্ন আছে, ভিডিঅ'টো শেষলৈকে চাই যাব, আপোনাৰ বাবে লাভৱান হ'ব। 9 নম্বৰ প্ৰশ্নটো হৈছে, বহুত দৰকাৰী প্ৰশ্ন আছে, জেনেৰেল ছায়েন্সৰ প্ৰশ্ন এইটো আপোনাৰ, উদ্ভিদৰো যে প্ৰাণ আছে সেয়া কোনে আৱিষ্কাৰ কৰিছিল? বহুত বহুত দৰকাৰী প্ৰশ্ন, উদ্ভিদৰ যে প্ৰাণ আছে সেয়া কোনে আৱিষ্কাৰ কৰিছিল? উদ্ভিদৰ যে প্ৰাণ আছে কোন, মানে কোনে প্ৰমাণ কৰি দেখাইছে, সেইটোৱে প্ৰশ্ন। 10 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব ডি নম্বৰটো, জে চি বসু। বহুত দৰকাৰী প্ৰশ্ন দেই, এইটো আহি যাব পাৰে। ক'ব লগতে 11 নম্বৰলৈ যাওঁ। 11 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, ভাৰতৰ প্ৰথমখন সামৰিক বাণিজ্যিক বিমান হৈছে? এইটো এটা বহুত দৰকাৰী প্ৰশ্ন। আকৌ এবাৰ কৰিছোঁ, ভাৰতৰ প্ৰথমখন সামৰিক
বাণিজ্যিক বিমান হৈছে? ছয়টা অপশ্যন আছে, যিকোনো এটা হ'ব। উত্তৰটো মই কৈ দিছোঁ আপোনাক। 11 নম্বৰ প্ৰশ্নৰ উত্তৰটো আপোনাৰ মানে এ নম্বৰটো, তেজাস। তেজাস সকলৰ লগতে লাষ্ট প্ৰশ্নটো দিয়ে আজিৰ এই ভিডিঅ'টো সামৰণি মাৰিছোঁ। 12 নম্বৰ প্ৰশ্নটো বহুত বহুত দৰকাৰী প্ৰশ্ন দেই, এইটো যিকোনো পৰীক্ষাত আহিব পাৰে এইটো প্ৰশ্নটো। নোবেল বঁটা লাভ কৰা প্ৰথম ভাৰতীয়জন হ'ল? মানে ফাৰ্ষ্ট নোবেল বঁটা লাভ কৰা ভাৰতীয় মানুহজন কোন আছিল? উত্তৰটো প্ৰায় সকলোৱে জানে, তথাপিও প্ৰশ্নত যিহেতুকে অন্তৰ্ভুক্ত কৰা হৈছে মানে দি আছে, অলৰেডি মই লিখি দিলোঁ। আকৌ এবাৰ কৈ দিছোঁ, নোবেল বঁটা লাভ কৰা প্ৰথম ভাৰতীয়জন হ'ল? উত্তৰটো আপোনাৰ এ নম্বৰটো, মানে ৰবীন্দ্ৰনাথ ঠাকুৰ। নিশ্চয় বুজিব পাৰিছে আৰু অকণমান পৰিমাণে হ'লে আপোনাৰ লাভৱান হ'ব। তো নিশ্চয় যদি এতিয়ালৈকে লাইক মানে লাইক বটনটো প্ৰেছ কৰা নাই, প্ৰেছ কৰি দিব একবাৰ। আৰু যদিহে চেনেলটো নতুনকৈ ভিজিট কৰিছে তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব। নহয় ছাবস্ক্ৰাইব লিখা জেগাত প্ৰেছ কৰি দিয়ক, আৰু এটা ঘণ্টা আহিব, ঘণ্টাটো নিশ্চয় বজাব, কাৰণ এই ঘণ্টাটোৱে আপোনাক এলাৰ্মৰ নিচিনা হয় জগাই দিব মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ। তো আজিলৈকে মানে থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'। মোৰ ভিডিঅ' ছাবস্ক্ৰাইব নাও ৱান্স এগেইন। সুস্থ থাকক, ভালে থাকক।